everyone, welcome back to my channel David Vanina. সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু আজি আপোনালোকৰ কাৰণে এটা বহুত বেছি ৰিকুৱেষ্ট কৰি থকা ভিডিও লৈ আহিছো যেটো হৈছে মেকআপ ভিডিও আৰু প্ৰথমতে কওঁ মই মেকআপত একেবাৰে এক্সপাৰ্ট নহয় জাস্ট কৰিবৰ কাৰণে অলপমান ট্ৰাই কৰিছো আৰু এটো এটা মই নিউড টাইপৰ লুক দিবৰ কাৰণে ট্ৰাই কৰিছো আৰু মই এই মানে এই লুকটো দিবৰ কাৰণে কি প্ৰডাক্ট ইউজ কৰিছো মই গুটেখিনি প্ৰডাক্টৰ লিংক তলত ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে যদি কোনোবাই বাই কৰিব বিচাৰে অনলাইন দেন আপোনালোকে বাই কৰিব পাৰিব তো ঠিক আছে মইনো আজি এই লুকটো কেনেকৈ দিলো আৰু কেনেকৈ বনালো আহক চাই লওঁ প্ৰথমতে মই মোৰ ফেসটো ক্লিন কৰি লম এনেদৰে এখন জনসনৰ ওয়াইপস লৈ পেলাই মুখখন ক্লিন কৰি বিউটিৰ প্ৰাইমাৰ লৈছো আৰু এনেদৰে ডট ডট কৰি যত পোৰ্সবোৰ থাকে তাতে মই এপ্লাই কৰি লম মোৰ নাকৰ পোৰ্শনখিনিত বেছিকৈ পোৰ্স আছে হেতু কাৰণে মই নাকৰ পোৰ্শনখিনি আৰু কপালত অলপমান প্ৰাইমাৰ ইউজ কৰিছো এতিয়া ফাউন্ডেশন ব্ৰাছৰ সহায়েৰে ফাউন্ডেশনখিনি মুখত এপ্লাই কৰি লম আৰু ঠিক তেনেদৰে ডিঙিটো এপ্লাই কৰি লম আৰু মই যেহেতু নিউড মেকআপ কৰি আছো অলপমান লাইট মেকআপ কৰিছো হেতু কাৰণে ফাউন্ডেশন বেছি ইউজ কৰা নাই একেবাৰে কম ইউজ কৰিছো এতিয়া কৰিম কন্ট্ৰোৰ আৰু কন্ট্ৰোৰৰ কাৰণে মই লৈছো কিছ বিউটিৰ কন্ট্ৰোৰ ষ্টিক আৰু মই ডাৰ্ক শেড দি
আইশ্বেডোৰ কাৰণে মই লৈছোঁ মেবেলিনৰ এখন নিউড পেলেট ইয়াতে খুব ধুনীয়া শিমাৰী এণ্ড মেট টাইপৰ কালাৰ আছে আৰু এডাল ব্লেণ্ডিং ব্ৰাছৰ সহায়েৰে মই এটা শিমাৰী টাইপৰ কালাৰ লৈ পেলাই এনেদৰে মোৰ আইলিডত এপ্লাই কৰি ল'ম
দিছ ইজ মাই ফাইনেল লুক আৰু এই লুকটো আপোনালোকে কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু সকলো ভিডিঅ'টো ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব নাপাহৰিব মেকআপ লুকটো আই হোপ আপোনালোকে চাই ভাল পালে আৰু মই বেছি হেভি মেকআপ কৰা নাই অলপ নিউড টাইপত ৰাখিবলৈ ট্ৰাই কৰিছোঁ মেকআপটো আৰু মই মেকআপত একেবাৰে এক্সপাৰ্ট নহয় মই প্ৰথমতেও কৈছোঁ জাষ্ট কৰিবৰ কাৰণে ট্ৰাই কৰিছোঁ আৰু স্পেচিয়েলি মোক বহুতে কমেণ্ট কৰিছিলে যে মেকআপৰ ভিডিঅ' দিবা বুলি বা চ' আজি মই এটা ফাইনেলি আৰু মেকআপৰ ভিডিঅ' লৈ আহিছোঁ আৰু মোৰ এই চেনেলটোত আগতেও এটা ভিডিঅ' দিছিলোঁ একদম প্ৰথম কিন্তু তেতিয়া মই মোৰ ভণ্টিক কৰিছিলোঁ আৰু ইমানো বেছি এক্সপাৰ্ট নাছিলোঁ বাট এতিয়া মানে অলপ চাই মানে পাৰা হৈছোঁ বাট পুৰা প্ৰপাৰলি নহয় আৰু মই এনেকুৱা টাইপৰ মেকআপবোৰ বহুত বেছি ভাল পাওঁ তাৰমানে খুব বেছি হেভি হ'বও নালাগে অলপমান মানে চিম্পলত লাইট মেকআপবোৰ মোৰ ভাল লাগে আৰু সেইটো কাৰণে আজি তেনেকুৱা এটা লুক দিবই ট্ৰাই কৰিলোঁ আৰু বহুত কিছু ভুল হ'ব পাৰে যিসকল মেকআপ আৰ্টিষ্ট যদি চাই মোৰ ভিডিঅ'টো দেন মোক কমেণ্ট কৰি জনাব যে কি ভুল হ'ল বা কি শুদ্ধ হ'ল তেতিয়া মই কিছুমান ভুলবোৰ শুদ্ধ কৰিব ট্ৰাই কৰিম তো ঠিক আছে আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যিসকল মোৰ এই চেনেলটোত নতুন হয় তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কিনাৰে থকা বেল বাটনটো হিট কৰি থ'ব যাতে মই দিয়া সকলো ধৰণৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে অতি সোনকালে পায় তো ঠিক আছে আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে টিল দেন বাই বাই